নমস্কাৰ বন্ধুসকল, স্বাগতম জানাইছোঁ মোৰ ইউটিউব চেনেললৈ। অকল ভিডিঅ'টোত লৈছোঁ আপোনালোকলৈ APSC মুকলি কৰি দিয়া এমপ্লয়মেণ্ট নটিফিকেশ্যনখন লৈ, য'ত তেওঁলোকে 20টা পষ্ট ৰিক্ৰুইট কৰিব আপোনালোকৰ বেলেগ বেলেগ পজিশ্যনসমূহৰ কাৰণে, এজ এ ফাইনেন্স এণ্ড একাউণ্টছ অফিচাৰ, ট্ৰেজাৰী অফিচাৰ জুনিয়ৰ গ্ৰেড টু। ছ' যিসকল ইলিজিবল আৰু ইণ্টাৰেষ্টেড কেণ্ডিডেটসকল আছে, তেওঁলোকে পষ্টকেইটাত এপ্লাই কৰিবৰ কাৰণে আপোনালোকৰ এডুকেশ্যনেল কোৱালিফিকেশ্যন কি লাগিব, এক্সপিৰিয়েঞ্চ কি লাগিব, কি ধৰণে পষ্টকেইটাত এপ্লাই কৰিব, সেই গোটেই কথাখিনি আমি ভিডিঅ'টো ডিছকাছ কৰিম। ছ' ভিডিঅ'টো আপোনালোকে সম্পূৰ্ণকৈ চাব। বন্ধুসকল, আপোনালোকক APSC মুকলি কৰি দিয়া এমপ্লয়মেণ্ট নটিফিকেশ্যনখন লৈ যোৱাৰ কথা এডোখৰতে এটা কথা ক'ব বিচাৰিছোঁ। যিসকলে মোৰ চেনেলটোলৈ নতুনকৈ আহিছে, তেওঁলোকে চেনেলটো প্লিজ ছাবস্ক্ৰাইব কৰি ল'ব, যাতে আপোনালোকে জবৰ নটিফিকেশ্যনবিলাক আপ টু ডেট ৰেগুলাৰলি পাই থাকে। আৰু যিসকলে মোৰ চেনেলটোৰ ভিডিঅ'সমূহ চাই কিন্তু তেওঁলোকে চেনেলটো ছাবস্ক্ৰাইব কৰা নাই, তেওঁলোকে চেনেলটো প্লিজ ছাবস্ক্ৰাইব কৰি ল'ব, ভিডিঅ'টো লাইক কৰিব, ভিডিঅ'টো বন্ধু বান্ধৱী ভাইটি ভণ্টিসকলৰ মাজত শ্বেয়াৰ কৰিব। বন্ধুসকল, এতিয়া লৈছোঁ আপোনালোকক আসাম পাব্লিক ছাৰ্ভিচ কমিশ্যনে মুকলি কৰি দিয়া এমপ্লয়মেণ্ট নটিফিকেশ্যনখন লৈছোঁ। এইখন হৈছে তেওঁলোকে মুকলি কৰি দিয়া এমপ্লয়মেণ্ট নটিফিকেশ্যনখন, য'ত আপোনালোকৰ 20টা পষ্ট তেওঁলোকে ৰিক্ৰুইট কৰিব বেলেগ বেলেগ পজিশ্যনছত। তেওঁলোকে মুকলি কৰি দিয়া এমপ্লয়মেণ্ট নটিফিকেশ্যনখন চাওক, ইয়াতে লিখিত আছে আপোনালোকৰ দি আসাম পাব্লিক ছাৰ্ভিচ কমিশ্যন উইল হোল্ড এ ডিপাৰ্টমেণ্টেল এক্সামিনেশ্যন অফ দি মেম্বাৰ্ছ বিলঙিং টু দি গ্ৰেড অফ আসাম একাউণ্টছ ছাৰ্ভিচ, আসাম লোকেল ফাণ্ড অডিট ছাৰ্ভিচ এণ্ড আসাম ট্ৰেজাৰী ছাৰ্ভিচ পাৰ্চনেল অন দি ডেট টু বি নটিফাইড লেটাৰ অন ফৰ ফিলিং আপ অফ দি 20 পষ্ট ইন জুনিয়ৰ গ্ৰেড টু গ্ৰেড অফ দি আসাম ফাইনেন্স ছাৰ্ভিচ। চ' বন্ধুসকল, তেওঁলোকে ৰিক্ৰুইট কৰিব খোজা পষ্টকেইটাৰ নাম হৈছে আপোনালোকৰ ফাইনেন্স এণ্ড একাউণ্টছ অফিচাৰ বা আপোনালোকৰ ট্ৰেজাৰী অফিচাৰ জুনিয়ৰ গ্ৰেড টু ইন দি গ্ৰেড অফ আসাম ফাইনেন্স ছাৰ্ভিচ আণ্ডাৰ ফাইনেন্স এষ্টাব্লিছড বি গভৰ্ণমেণ্ট অফ আসাম। চ' বন্ধুসকল, তেওঁলোকে পষ্টকেইটাৰ কাৰণে আপোনালোকৰ অনলাইন ফৰ্ম ফিলআপ মুকলি কৰিছিলে 14 মাৰ্চ 2022, আৰু আপোনালোকৰ ফৰ্ম ফিলআপ কৰাৰ লাষ্ট ডেট হৈছে 13 এপ্ৰিল 2022। চ' বন্ধুসকল, এতিয়া চাওঁচোন তেওঁলোকে মুকলি কৰি দিয়া পষ্টকেইটাৰ কাৰণে আপোনালোকৰ কেটেগৰিজ কেইটাকে ৰিক্ৰুইট কৰিব। পষ্টটোৰ নাম আকৌ কৈ দিছোঁ, আপোনালোকৰ আসাম ফাইনেন্স ছাৰ্ভিচত তেওঁলোকে ৰিক্ৰুইট কৰিব এজ এ ফাইনেন্স এণ্ড একাউণ্টছ অফিচাৰ, ট্ৰেজাৰী অফিচাৰ বা জুনিয়ৰ গ্ৰেড টু। চ' ইয়াতে আপোনালোকৰ জেনেৰেল কেটেগৰীৰ কাৰণে 13টা পষ্ট ৰিক্ৰুইট কৰিব। SCসকলৰ কাৰণে 1টা পষ্ট, ST প্লেইনছসকলৰ কাৰণে 4টা পষ্ট, ST হিলছসকলৰ কাৰণে 2টা পষ্ট, টোটেল 20টা পষ্ট তেওঁলোকে ৰিক্ৰুইট কৰিব। চ' আপোনালোকে যদি পজিশ্যনসমূহ চাই, পজিশ্যনসমূহত আপোনালোকৰ আসাম একাউণ্ট ছাৰ্ভিচত 8টা পষ্ট ৰিক্ৰুইট কৰিব, আসাম লোকেল ফাণ্ড অডিট ছাৰ্ভিচত 8টা পষ্ট ৰিক্ৰুইট কৰিব, আৰু ছুপাৰিণ্টেণ্ডিং একাউণ্টছ বা ছিনিয়ৰ একাউণ্টছ এছিষ্টেণ্ট অফ ট্ৰেজাৰীছ তাত 4টা পষ্ট ৰিক্ৰুইট কৰিব। চ' বন্ধুসকল, এতিয়া চাওকচোন আপোনালোকে পষ্টকেইটাত এপ্লাই কৰিব কাৰণে আপোনালোকৰ এডুকেশ্যনেল কোৱালিফিকেশ্যনসমূহ তেওঁলোকে কি বিচাৰিছে। চ' ইয়াতে আপোনালোকৰ মিনিমাম এডুকেশ্যনেল কোৱালিফিকেশ্যন বিচাৰিছে যে এ কেণ্ডিডেট শ্বিল বি এ গ্ৰেজুৱেট ফ্ৰম এ ৰিকগনাইজ ইউনিভাৰ্চিটি বাই দি গভৰ্ণমেণ্ট। চ' বন্ধুসকল, আপোনালোকে পষ্টকেইটাত এপ্লাই কৰিব কাৰণে আপোনালোকৰ মিনিমাম এডুকেশ্যনেল কোৱালিফিকেশ্যন তেওঁলোকে গ্ৰেজুৱেট বিচাৰিছে। চ' বন্ধুসকল, নেক্সট আপোনালোকে যেতিয়া পষ্টকেইটাৰ কাৰণে এপ্লাই কৰিব, এপ্লাই কৰা কেণ্ডিডেটসকলে এপ্লিকেশ্যন ফি এটা দিব লাগিব। চ' ইয়াতে আপোনালোকৰ জেনেৰেল কেটেগৰিজ SC ST OBC MOBC তেওঁলোকৰ কাৰণে বেলেগ বেলেগ এপ্লিকেশ্যন ফিসমূহ দিব লাগিব। চ' যিসকল জেনেৰেল কেণ্ডিডেটছ আছে, তেওঁলোকে 250 ৰ এপ্লিকেশ্যন ফি এটা দিব লাগিব। তাৰ লগতে আপোনালোকৰ প্ৰচেচিং ফি, টেক্সেবল এমাউণ্ট এটা থাকিব, সেইখিনি টোটেল মিলাই আপোনালোকে 285.40 ৰুপিজ আপোনালোকে দিব লাগিব। বাকী যিসকল SC ST OBC MOBC কেণ্ডিডেটছসকল আছে, তেওঁলোকে এপ্লিকেশ্যন ফি 150 ৰুপিজৰ দিব লাগিব। তাৰ লগতে আপোনালোকৰ প্ৰচেচিং ফি প্লাছ টেক্সেবল এমাউণ্ট এটা থাকিব, টোটেল মিলাই আপোনালোকৰ 185.40 ৰুপিজ আপোনালোকে দিব লাগিব। কিন্তু আপোনালোকে এটা কথা মনত ৰাখিব যে আপোনালোকে যোনটো এপ্লিকেশ্যন ফি দিব, সেইটো কোনো কাৰণতে আপোনালোকৰ ৰিফাণ্ডেবল নহয়। নেক্সট বন্ধুসকল, এতিয়া চাওকচোন আপোনালোকে পষ্টকেইটাত কি ধৰণে এপ্লাই কৰিব। চ' যিসকল ইলিজিবল আৰু ইণ্টাৰেষ্টেড কেণ্ডিডেটসকল আছে, তেওঁলোকে APSC অফিচিয়েল ৱেবছাইটটোলৈ গৈ তাত আপোনালোকে লিংক এটা পাব, সেই লিংকটোত গৈ আপোনালোকে ক্লিক কৰি পেলাই ইনিচিয়েলি ৰেজিষ্ট্ৰেশ্যন কৰি ল'ব লাগিব। ৰেজিষ্ট্ৰেশ্যন কৰি পিছত আপোনালোকে পষ্টকেইটাৰ কাৰণে এপ্লাই কৰিব পাৰিব। চ' বন্ধুসকল, আপোনালোকে চিন্তা নকৰিব, মই ভিডিঅ'টো ডিছক্ৰিপশ্যন বক্সতে আপোনালোকৰ অনলাইন এপ্লাই কৰিব কাৰণে লিংকটো দি থ'ম। তাৰ লগতে আপোনালোকৰ অফিচিয়েল এডভাৰটাইজমেণ্টখন আৰু অফিচিয়েল ৱেবছাইটৰ লিংকসমূহ দি থ'ম। কাইণ্ডলি আপোনালোকে ভিডিঅ'টো ডিছক্ৰিপশ্যন বক্সত গৈ পেলাই চেক কৰি ল'ব, বা আপোনালোকে ভিডিঅ'টো ডিছক্ৰিপশ্যন বক্সত গৈ পেলাই পষ্টকেইটাৰ কাৰণে ডাইৰেক্ট এপ্লাই কৰিব পাৰিব। ঠিক আছে, আৰু কিবা যদি আপোনালোকৰ বিশেষ জানিবলগীয়া থাকে, তেতিয়াহ'লে কাইণ্ডলি আপোনালোকে অফিচিয়েল নটিফিকেশ্যনখন এবাৰ চেক কৰি ল'ব। ঠিক আছে, ত' বন্ধুসকল, ভিডিঅ'টো এটা সামৰণি মাৰিছোঁ। ভিডিঅ'টো কেনে পেলাই জনাব আপোনালোকে। যদি ভিডিঅ'টো আপোনালোকক সকলোবোৰ সহায় কৰিছে, তেতিয়া ভিডিঅ'টো লাইক কৰিব, আৰু যদি চেনেলটো নতুন কৰিছে, তেতিয়াহ'লে চেনেলটো প্লিজ ছাবস্ক্ৰাইব কৰিব, ভিডিঅ'টো বন্ধু বান্ধৱী ভাইটি ভণ্টিসকলৰ মাজত শ্বেয়াৰ কৰিব। ধন্যবাদ, জয় অসম।